মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সহায় বিচাৰি নগাঁও প্ৰেছ ক্লাবলৈ আহিছে এটা দুৰ্ভগীয়া অসমীয়া পৰিয়াল মোৰ লগত এই যিগৰাকী মই দেখুৱাইছোঁ ৰূপা দাস যিগৰাকী আছে এইগৰাকী মহিলা তেওঁ বৃকৰ জটিল ৰোগত ভুগি আছে আৰু তেওঁৰ যি ডায়ালিচিছ কৰাৰ বাবে প্ৰয়োজন কিন্তু আৰ্থিকভাৱে একেবাৰে এটা দুখীয়া পৰিয়াল তেওঁ অতি সন্তানৰ মাতৃ তেওঁৰ স্বামীয়ে তেওঁৰ যি চিকিৎসা কৰি কৰি চিকিৎসাৰ ব্যয় কৰি কৰি তেওঁ মানসিকভাৱে তেওঁ ভাড়াসম্য হেৰুৱাই পেলালে অতি দুখীয়া এটি পৰিয়াল এই পৰিয়ালটিয়ে তেওঁৰ যি এইগৰাকী মহিলাৰ চিকিৎসা কৰিবৰ বাবে অপৰাধ বৰ্তমান আৰু তেওঁৰ মাতৃ আহিছে শুভন দাস মই দেখুৱাইছোঁ এইগৰাকী মাতৃ নগাঁৱৰ ৰহাৰ চাপৰমুখৰ এই পৰিয়ালটো এই পৰিয়ালটোৰ যি সন্মুখত যি বিপদ আহিছে সেই বিপদ পাৰ কৰিবৰ বাবে তেওঁলোকক বৰ্তমান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সহায়ৰ প্ৰয়োজন তেওঁলোকে নগাঁৱৰ প্ৰেছ ক্লাবলৈ আহিছে নগাঁৱৰ প্ৰেছ ক্লাবত আহি তেওঁলোকে ইয়াৰ পৰা তেওঁলোকে আহ্বান জনাব বিচাৰিছে মুখ্যমন্ত্ৰীগৰাকীক যাতে তেওঁলোকৰ এইগৰাকীক তেওঁৰ কন্যাৰ চিকিৎসাৰ ব্যৱস্থা কৰে এগৰাকী সাত বছৰীয়া সন্তানৰ মাতৃৰ চিকিৎসাৰ ব্যৱস্থা কৰে আৰু এই মহিলাগৰাকীক যাতে নতুন জীৱন দিয়ে আৰু এই মহিলাগৰাকীৰ যাতে চিকিৎসাৰ সম্পূৰ্ণ ব্যৱস্থা কৰে তাৰ বাবে তেওঁলোক আহিছে আমাৰ লগত শুভন দাস নামৰ মাতৃগৰাকী আছে আপোনাৰ কন্যাৰ নামটো শ্ৰী ৰূপামণি দাস ৰূপামণি দাস আপোনাৰ আক্ৰান্ত আজি ছমাহেই পাৰ হৈ গৈছে আক্ৰান্তত তেওঁ যন্ত্ৰণাত ভুগি আছে আজি ছমাহে স্বামীয়েও তেওঁ বহুত চিকিৎসা কৰিলে কৰি তেওঁ নিজৰ মানসিকটো হেৰুৱাই পেলালে হেৰুওৱা অৱস্থাত এতিয়া পিতৃ মাতৃ কাষতে মই লৈ আছোঁ মই কেনিও চিকিৎসা কৰিবলৈ কেনিও উপায় নাপায় মই তেওঁলোকৰ মই কাষ চাবিছোঁ আপোনাৰ হেমন্ত ডাঙৰীয়াক যেন মই হাতযোৰ কৰিছোঁ মোৰ কন্যাগৰাকী যাতে কিটো ৰোগ হৈছে শৰীৰত তেওঁ কেনেকৈ সুস্থটো ন্যায় কৰিবৰ কাৰণে মই তেওঁৰ ওচৰত আহ্বান জনাইছোঁ এডোখৰ তেওঁ নেবালক শিশু আছে ঊনত্ৰিছ বছৰীয়া বয়সৰ কন্যাগৰাকী হেমন্ত ডাঙৰীয়াই যেন তেওঁক কোন ঠাইলৈ নিলে যেন তেওঁ মুক্তি পায় মই এইখিনিকে ডাঙৰীয়ালৈ আহ্বান জনাইছোঁ সমূহো ৰাইজকো মই আপত্তি কৰিছোঁ যাতে কন্যাগৰাকীৰ কাৰণে যেন দয়া কৰে সকলোৱে যেন তেওঁ সন্তানটিৰ মুখলৈ চাই যে পুনৰ জীৱনটো যেন ঘূৰাই দিয়ে মোৰ ঘৰৰ চাপৰ মুখত আজি ছমাহেই এই আগ্ৰ বেমাৰত যন্ত্ৰণা ভুগি আছে কইনাক ধৰা পৰিছিলে নগাঁও চিভিলতে ধৰা পৰিছিলে তেওঁ ক'লে যে কয় চিমছলৈ এজন বেলেগে চিনি নোপোৱা ল'ৰা এজনে গীয়েকক কৈ পেলাই নিলে গীয়েকেও একো চিনি নাপায় তাতো গ'ল আমাৰ প্ৰায় তেওঁ দেৰ লাখ টকা বিল কৰিছে আমি মাটি অকণো বন্ধ কৰি আমি সকলোতে আমি ট্ৰিটমেণ্ট কৰিছোঁ মোৰ ছোৱালী দুজনী লিমন্ত বিশ্ব শৰ্মাৰ দৃষ্টিগোচৰ কৰিব পাৰো এই যি পৰিয়ালটোৱে চকু পানী বাট নেদেখা হৈছে এই পৰিয়ালটোৰ এই মাতৃয়ে এই বৃদ্ধা বয়সত নিজৰ কন্যাক লৈ বৰ্তমান সহায়ৰ শিক্ষা বিচাৰি মানুহৰ দুৱাৰে দৰে ঘূৰি ফুৰিছে আৰু আজিৰ পৰা ছমাহ পূৰ্বে তেওঁৰ বিক্ৰ জটিল ৰোগ ধৰা পৰিছিলে সেই সময়ত নগাঁৱৰ ভোগেশ্বৰ ফুকনী অসামৰিক চিকিৎসালয়লৈ লৈ আনিছিলে নগাঁও ভোগেশ্বৰ ফুকনী অসামৰিক চিকিৎসালয়ত বৰ্তমান বিনামূলীয়াকৈ ডায়ালিচিছ কৰা অৱস্থা আছে কিন্তু এই পৰিয়ালটোক কিহৰ বাবে ডায়ালিচিছ কৰা নহ'ল এইগৰাকী মহিলাক তাৰ পৰিৱৰ্তে কোনো দালালে ইয়াৰ পৰা ছিমছ নামৰ এখন ব্যক্তিগত নাৰ্ছিং হোমলৈ লৈ গ'ল তাত তেওঁলোকে ডেৰ লাখ টকা মাটি বাৰী বেছি ব্যয় কৰিলে বিল দিলে আৰু তাৰপিছত তেওঁলোকে চিকিৎসা কৰিব না হ'ল আমি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আমি এই বিষয়ত দৃষ্টিগোচৰ কৰিলোঁ কাৰণ যিহেতু আমি দেখিবলৈ পাইছোঁ যে বিভিন্ন সময়ত যি দুৰ্গতগৰাকীৰ সহায়ৰ প্ৰতি মুখ্যমন্ত্ৰীগৰাকীয়ে আগবাঢ়ি আহিছে আৰু বিভিন্ন ঠাইত বহু ঠাইত মুখ্যমন্ত্ৰীগৰাকী যেতিয়া যায় এনেধৰণৰ যেতিয়া অসুবিধা ৰাইজে কয় তেওঁ নিজাবৈকে সহায় আগবঢ়ায় গতিকে আমি পুনৰ তেওঁৰ দৃষ্টিগোচৰ কৰিলোঁ এইগৰাকী মাতৃ এইগৰাকী তেওঁৰ কন্যা যিগৰাকী সাত বছৰীয়া সন্তানৰ মাতৃ আৰু আজি প্ৰায় ছমাহ ধৰি এইদৰে যন্ত্ৰণাত ভুগিছে তেওঁৰ বিনা চিকিৎসাই তেওঁ ঘূৰি ফুৰিব লগা হৈছে কাৰণ তেওঁলোকৰ চিকিৎসা কৰিবলৈ আৰু টকা নাইকিয়া যি আছিলে ব্যক্তিগত চিকিৎসালয় সেয়াও লুটি পুতি খালে আৰু এই পৰিয়ালটোৰ এতিয়া মূৰত সৰক ভাগি পৰিছে গতিকে মুখ্যমন্ত্ৰীগৰাকীয়ে উদ্ধাৰ কৰাৰ আশাৰে তেওঁলোক নগাঁৱৰ প্ৰেছ খাবলৈ আহিছে আৰু আমি এই বিষয়টো মুখ্যমন্ত্ৰীগৰাকীৰ দৃষ্টিগোচৰ কৰিলোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ